Welcome back, Mahmadur Blogs. Aji apunalokok Nagaon dinge to Borduwa loke rastar kam kas kiman kini hoise ba kot kot kam hobo durise aru ki ki kam hoise tar update kini dibolai chesta korim etu video blog video tu arambho koru aru sauk apunaloke rastar duyu kahere dinner kam pray complete hoi gol 80% kam complete hoi gol 20% man baki ase aru apunalokok sabo pare mor camera honmukhot ahi ase rastar kam kiman khini agbarise ba lahe lahe gos gosuni bila katilua hoise aru mati pilua pelai ase apunalke sabo pare duu kahare rastar kam kas hoi ase aru dukan pohar bibhinno jibilak rastar uporot ahisile hebilak already bonga kam he dangor dangor building o bangibologia hoise আপোনালোকে সাব পারে আপোনালোক ক্যামেরার সম্মুখত আছে আৰু জি আগতে মই কেবাটাও ভিডিও দিছিলু রাস্তার ওপৰত কিমানখিনি কাম হ'ব ধৰিছে বা হৈ আছে স্টার্ট হৈ গ'ল এখিনি অলপ অলপ দিছিলু যদি আপোনালোকে সোৱা নাই পে লিষ্টৰ লিংকটো আই বটনত আছে বা ডেসক্রিপশনত আছে আপোনালোকে যদি সাব বেছৰে ক্লিক কৰি সাব পাৰে আৰু আপোনালোকক আজি জাস্ট রাস্তার কামকাজ কিমানখানি আগবাড়িছে বা কিমান কি কেনে ধরনের কাম করে বা কি বস্তুরে কাম করে আছে কিমান ডাঙর ডাঙর মেশিনারি বস্তুরে কাম করে আছে সেইখানি আপনার জাস্ট অল্প অল্প দেখাব বিচার আর চাওক রাস্তাটো অলরেডি বহল হয়ে গেল কব পারো মাজত যে রাস্তায় আমি আগতে অহা যাওয়া করেছিল এই রাস্তা আছে দুই কাহেরে রাস্তার দুই কাহেরে চাওক আপনাদের চাব পারে আৰু বৰ্তমান যিটো ৰাস্তা আছে আমি গৈ আছোঁ তেনেকুৱা ৰাস্তা আৰু দুটা হৈ যাব দুটা ছাইডত ইমান ডাঙৰকৈ হৈছে আপোনালোকক দেখুৱাইছোঁ আৰু চাওক যিবিলাক জে চি বি ককলিং বিভিন্ন ধৰণৰ মেচিনাৰী বস্তু আপোনালোকক দেখুৱাইছোঁ চাওক কিছুমানৰ মই নিজে নামো নাজানো তেনেকুৱা ছিষ্টেম আপোনালোকে চাব পাৰে মোৰ কেমেৰাৰ সন্মুখত আহি আছে মাটি টনা কটা অনা বিভিন্ন ধৰণৰ বস্তুৰ কাম কাজ চলি আছে আপোনালোকে চাব পাৰে আৰু মোৰ কেমেৰাৰ সন্মুখত আহি থকা যিটো জুনিয়ৰ কলেজ আছিল কিটো কলেজৰ নামটো কি আছিল সেই কলেজটো অলৰেডি ভাঙিবলগীয়া হৈছে ৰাস্তাৰ কাৰণে আৰু ইয়াত ডাঙৰ ডাঙৰ বিল্ডিং আছিলে দোকান পোহাৰ আছিল সেইবিলাকো ভাঙিবলগীয়া হৈছে আৰু চাওক আপোনালোকে চাব পাৰে আৰু এই চুলচুলি যিটো চেণ্টাৰ আছিলে অলৰেডি 80% চেণ্টাৰ ভাঙিবলগীয়া হৈ গ'ল কাৰণ দুয়োপিনে ৰাস্তাৰ ওপৰত পৰি গৈছিলে সেইকাৰণে ডাঙৰ ডাঙৰ বিল্ডিং ঘৰ দোকান পোহাৰ ভাঙিবলগীয়া হৈ গৈছে অলৰেডি ভাঙিলে আপোনালোকে চাব পাৰে মোৰ কেমেৰাৰ সন্মুখত আহি আছে আৰু কিছুমান গড় বাড়ি ভাঙিবলগীয়া হৈ গৈছে ৰাস্তাৰ কাৰণে ৰাস্তাটো বহুত বহল হৈ যাব যেতিয়া ৰাস্তাৰ কামটো কমপ্লিট হৈ যাব বা ৰাস্তা হৈ যাব টু লাইন ৰাস্তা বহুত ধুনীয়া হ'ব আৰু চাওক ইয়াত অলপ ভিডিঅ'টো অলপ ফাষ্ট ফাষ্ট দিছোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব পাৰে পিছত আপোনালোকক আপোনালোকে বৰিং হৈ যাব পাৰে সেইকাৰণে আপোনালোকক লাহে লাহে ভিডিঅ'টো কৰি অলপ ফাষ্ট ফাষ্ট দেখুৱাব বিচাৰিছোঁ আৰু ৰাস্তাৰ দুয়ো কাষেৰে যিমান গছ গছনি আছিলে যিটো ৰাস্তাৰ মাপজোকৰ ভিতৰত পৰিছে সেইবিলাক অলৰেডি কাটি কাটি গৈ আছে কিছুমান কাটি পেলালে আৰু কিছুমান কাটিবলৈ বাকী আছে সেইবিলাক কাটি কাটি আছে আৰু এতিয়া আপোনালোকক দেখুৱাইছোঁ চাওক যিটো ৰাস্তাৰে আমি গৈ আছোঁ পিছত যিবিলাক ৰাস্তা আপোনালোকে যিমানখিনি ৰাস্তা আপোনালোকক দেখুৱালোঁ সেইটো ৰাস্তাৰ ছিষ্টেমবিলাক অলপ বেলেগ আছিল আৰু বৰ্তমান যিটো ৰাস্তাৰে আমি গৈ আছোঁ একেই ৰাস্তা একেই ছিষ্টেমতে গোটেইখিনি হ'ব নগাঁওটো বৰদোৱা কিন্তু এইটো ৰাস্তা একেবাৰে সৰু দুয়োপিনে ইমান ওখকৈ মাটি কাটিব লাগিব আৰু ইয়াত কিমান দিন লাগিব তাত যদি আপোনাৰ এক বছৰ লাগে ইয়াত তিনি বছৰ লাগিব তেনেকুৱা ছিষ্টেমৰ ৰাস্তা আৰু ৰাস্তা যেতিয়া হ'ব আপোনালোকক মই ডেমোটো দেখুৱালোঁ আৰু থাম্বনেইলৰ পিকচাৰটো আপোনালোকে আৰু এবাৰ চাই লওক এটা বৰ্তমান কণ্ডিশ্যনত কাম কাজ চলি থকা অৱস্থাত বা ৰাস্তাৰ অৱস্থা আৰু ভৱিষ্যতত যেতিয়া ৰাস্তাৰ কাম কমপ্লিট হৈ যোৱাৰ পিছত কেনেকুৱা হ'ব বা ভিউটো কেনেকুৱা হ'ব সেইটো ডেমো আপোনালোকক থাম্বনেইলত দেখুৱালোঁ আপোনালোকে চাওক
আৰু যদি আপোনালোকে আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কিবা জানিবলগীয়া থাকিলে বা কিবা মোৰ ভুল হ'লে কমেণ্টত শুধৰাই দিব আৰু যদি কোনোবাই মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিহে যাব প্লিজ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ গুড বাই গুড ডে থেংক ইউ লাভ ইউ গাইজ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক